সমাগত পঞ্চায়ত নিৰ্বাচনৰ ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলেৰে তৎপৰতা আৰম্ভ কৰিছে বিশেষকৈ সাংগঠনিক যি কুচকাৱাজ চলাইছে প্ৰতিটো ৰাজনীতি দলে ব্যতিক্ৰম নহয় অসম জাতীয় পৰিষদ দলো আৰু আজি অসম জাতীয় পৰিষদ দলে ধেমাজি ৰাজহুৱা প্ৰেক্ষাগত অনুষ্ঠিত কৰিছে দলীয় কৰ্মীসভা আৰু বিগত সময়ৰ যি আচলতে সাংগঠনিক তেওঁলোকৰ খুব যি আচলতে তেওঁলোকৰ আচলতে তেওঁলোকৰ পুনৰীক্ষণ সমান্তৰালভাৱে যিসমূহ তেওঁলোকৰ পঞ্চায়ত সমিতি গঠন হৈছে পঞ্চায়ত সমিতি সমিতিসমূহক লৈ আজি যিহেতু ধেমাজি ৰাজহুৱা প্ৰক্ষাগৃহত অনুষ্ঠিত কৰা হৈছে কৰ্মীসভা আৰু এই কৰ্মীসভাত যিহেতু জাতীয় পৰিষদ সভাপতি ৰঞ্জ্যোতি গগৈ উপস্থিত আছে আমি আজি যথেষ্ট সংখ্যক লোকে মিছন দুহেজাৰ ছাব্বিছ আৰু পঞ্চন দুয়োটা নিৰ্বাচনৰ কাৰণে আমি ৰণকৌশল ইতিমধ্যে তৈয়াৰ কৰিছোঁ আৰু আপোনালোকে সকলোৱে জানে যে এই ধেমাজি সমষ্টি সমিতিত যোৱাবাৰ ৰাইজে ছাপন্ন হাজাৰতকৈ বেছি ভোট দিলে তাৰমানে জাতীয়তাবাদৰ প্ৰতি মানুহৰ আশা ধাউতি আছে আৰু যুঁজাৰু মানসিকতা ধেমাজি সমষ্টি বা সামগ্ৰিকভাৱে ধেমাজি জিলাৰ আছে কাৰণ কা বিৰোধী গণ সংগ্ৰাম বৃহৎ নদী বান্ধৰ বিৰুদ্ধে সংগ্ৰামকে ধৰি বিভিন্ন ধৰণৰ জাতীয় প্ৰশ্নত আপোচবিহীনভাৱে ধেমাজিৰ ৰাইজে সদায় যুঁজি আছে আৰু যিটো ৰাজনৈতিক আদৰ্শ সেইটো জাতীয়তাবাদ সেইটোৰ ভেটি ইয়াত আছে আমি সুদৃঢ় আৰু শক্তিশালী কৰিব খুজিছোঁ মাজত কিছু ৰাজনৈতিক দলে বিশ্বাসটো হেৰুওৱাৰ কাৰণে ঠাৰ কাৰণে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰাৰ কাৰণে মানুহৰ অকণমান সংখ্যোভ আছে কিন্তু আমি কৈছোঁ যে আমাক এবাৰ আপোনালোকে চাওক যে আমি আৰম্ভণিৰে পৰা ছাত্ৰ সন্থাৰ পবিত্ৰ মঞ্চৰ পৰা তেতিয়াৰে পৰা যি আদৰ্শ লৈ আছিলোঁ আছোঁ আৰু থাকিম নমৰালৈকে থাকি এইটো আমাৰ একেবাৰে স্পষ্ট কথা সেইকাৰণে আজি ইয়াত সংগঠনৰ ভেটি বিশেষকৈ তিনিওটা সমষ্টি ধেমাজি সমষ্টি চিচিবৰগাঁও আৰু জোনাই তিনিটাতে আমি সংগঠন শক্তিশালী কৰিছোঁ মূল কমিটি ভাতৃভগ্নী সংগঠন এইবোৰ গঢ়িবৰ কাৰণে আমি কাম কাজ কৰিছোঁ এতিয়া পঞ্চায়ত নিৰ্বাচনৰ আগলৈকে বুথলৈকে সংগঠন পঞ্চায়ত নিৰ্বাচন যোৱাৰ পিছত ৱাৰ্ড মানে এতিয়া ৱাৰ্ডলৈকে বিধানসভা নিৰ্বাচনৰ সময়ত বুথলৈকে সংগঠন হ'ব এতিয়া ধেমাজি সমষ্টি সমিতিত সকলো পঞ্চায়ত সমিতি হৈ গ'ল পঞ্চাছ শতাংশ ৱাৰ্ড সমিতি হৈছে জোনাই আৰু চিচিবৰগাৰ সমষ্টিত সমষ্টি কমিটি পঞ্চায়ত কমিটি প্ৰায় সম্পূৰ্ণ হৈছে প্ৰায়বোৰ অঞ্চলত ৱ ৱাৰ্ড কমিটিৰ কাম আৰম্ভ হৈছে তাত পঞ্চায়ত সম্পূৰ্ণ সমিতি শেষ হোৱাৰ লগে লগে দুয়োটা সমষ্টিতে পঞ্চায়ত সন্ম সন্মিলন হ'ব গতিকে এইধৰণে আমি প্ৰস্তুতি চলাইছোঁ আৰু এইবাৰ আমি যিহেতু হাতত সময় পাইছোঁ এটা সু পৰিকল্পিত মানে এটা ৰণকৌশল লৈ আমি আগবাঢ়িছোঁ যোৱাবাৰ নিৰান্নব্বৈ দিন আমাৰ খুব খৰ আছিলে আপোনালোকে জানে যে সংগঠন গঢ়ি তুলিবলৈ হ'লে এটা নিৰ্দিষ্ট সময় লাগে আৰু আধুনিক যিটো ৰাজনৈতিক ৰণকৌশল তাত সংগঠনৰ ভূমিকা আটাইতকৈ বেছি এইটো কয় তিনি সাত থ্ৰী ফ'ৰ্থ মানে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট পয়সত্তৰ শতাংশ দলৰ সংগঠনে জিকাত সহযোগিতা কৰে আৰু পঁচিছ শতাংশহে ৱেভ তাৰ লগে লগে প্ৰাৰ্থীগৰাকী তেওঁৰ গোটেই কাম কাজ যদি আমি সংগঠন যাতে সকলো স্তৰত গাঁৱে ভূঞে দুৰ্গম প্ৰান্তত জকাই চুকলৈকে একেবাৰে ৰাস্তা ঘাট নোহোৱা অঞ্চলসমূহতো যাতে আমি গৈ ৰাইজক সু সংগঠিত কৰিব পাৰোঁ তাৰ কাৰণে আমি এবাৰ প্ৰস্তুত লৈ প্ৰস্তুতি লৈছোঁ আৰু সেইকাৰণে প্ৰফেচনেলি আমাৰ বৰ বেছি প্ৰচাৰ শৈ হলস্থল কৰা নাই আজি এতিয়া প এতিয়া আমি আপোনালোকক কৈছোঁ যে ধেমাজি সমষ্টি সমিতিৰ সকলো পঞ্চায়ত সম্পূৰ্ণ হ'ল পঞ্চাছ শতাংশ ৱাৰ্ড সম্পূৰ্ণ হ'ল তেইছ নৱেম্বৰৰ পৰা ত্ৰিছ নৱেম্বৰৰ ভিতৰত ৱাৰ্ড সন্মিলন ধেমাজি সমষ্টিটো হ'ব জোনাইটো হ'ব আৰু চি চি বৰগাঁৱত আছে নিশ্চয় নিশ্চয় ঐক্যবদ্ধভাৱে খেলিম আমি আলোচনা কৰি আছোঁ তাৰমানে পঞ্চায়ত নিৰ্বাচন এটা বিশাল এটা প্ৰস্তুতি এটা কাৰণ এখন এটা এটা সমষ্টিত ইয়াতে চৌব্বিছখন পঞ্চায়ত দুশ চল্লিছটা ৱাৰ্ড গতিকে সকলো কথা আলোচনা কৰিবৰ কাৰণে স্থানীয় জিলা সমিতি বা সমষ্টি সমিতিক আমি কথা বতৰা পাতিবলৈ উদ্যোগ দিম আমাৰ কেন্দ্ৰীয় সমিতিয়ে চোৱা চিতা কৰিম আমি আগতেও পাতিছোঁ যে গুৱাহাটীত বহি জাতীয় পৰিষদৰ সভাপতি ৰাইজৰ দলৰ সভাপতি কংগ্ৰেছ দলৰ সভাপতিয়ে সমগ্ৰ অসমৰ সকলো পঞ্চায়তৰ কথা বা জিলা পৰিষদৰ কথা পাতিব নোৱাৰে কাৰণ স্থানীয়ভাৱে কথা বতৰা পাতি আমাৰ নিৰীক্ষণ থাকিব আমাৰ দিহা পৰামৰ্শ থাকিব আৰু গোটেই বিষয়টোত আমাৰ নিৰ্দেশনা থাকিব সেই মৰ্মে আগবাঢ়িব আৰু একতাৰে খেলিম ঐক্যবদ্ধভাৱে যুঁজিমন্ত উপ নিৰ্বাচন সম্পৰ্কত দলে এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা নাই কিন্তু আমি এটা কথা কৈছোঁ যে বিহালী সমষ্টিত চি পি আই এম এল এ দল বিচাৰিছে আৰু যিটো বঙাইগাঁও সমষ্টিত তাত ৰাইজৰ দলে বিচাৰিছে আৰু কংগ্ৰেছে সকলোতে প্ৰস্তুতি চলাই আছে কিন্তু আমি কৈছোঁ যে সন্মিল সমিলমিলেৰে খেলিব লাগে গোটেই পাঁচটাতে অকলে কংগ্ৰেছে খেলিম বুলি ভাবিব নালাগে এইটো আগতেও আমি কৈছোঁ আহ্বানো জনাইছোঁ মই বিৰোধী মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মোৰো এটা দায়িত্ব আছে মই কৈছোঁ যে আলোচনা কৰি লওঁ যি সম্ভৱ হয় কিন্তু একতাটো সেইটোৱে শক্তিশালী নেৰেটিভ আজি বিজেপিক পৰাভূত কৰিবৰ কাৰণে আমাৰ হাতত থকা আটাইতকৈ ষ্ট্ৰং নেৰেটিভটো এইটোৱে যে বিৰোধীৰ ভোট ভাগ হ'ব নালাগে মিলি সন্মিলিতভাৱে ঐক্যবদ্ধভাৱে যুঁজিব লাগে সেই নেৰেটিভটো যাতে ইনটেক্ট থাকে বাই ইলেকশ্যনতো যাতে এইটো কোনো কাৰণৰ প্ৰভাৱ নপৰে তাৰ কাৰণে মোৰ ফালৰ পৰা যৎপৰোণাস্তি চেষ্টা থাকিব অখিল গগৈ ডাঙৰীয়াৰ লগতো আলোচনা কৰিছোঁ চি পি আই এম এল দলৰ বিবেক দাসৰ লগতো মই আলোচনা কৰিছোঁ কৈছোঁ যে আলোচনাৰে কৰিব লাগিব যাতে আমি কথাবোৰ যাতে মানুহৰ মাজত যাতে কোনো কাৰণতে ভুল বাৰ্তা এটা নাযায় আমি কাৰ্যকৰী কৰা হ'ব চাওক আমি ইতিমধ্যে আমি সংবাদমেলত এই কথাবোৰ কৈছোঁ যে ছয় নং দফা কাৰ্যকৰী কৰিবৰ কাৰণে মূল বিধিটোৱেই হ'ল যে এইখন কমিটি কেন্দ্ৰীয় চৰকাৰ গৃহমন্ত্ৰীয়ে গৃহ মন্ত্ৰণালয়ে গঠন কৰিছিল আৰু চুক্তিখনো এখন ত্ৰিপাক্ষিক চুক্তি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু আন্দোলনকাৰী পক্ষৰ মাজত হোৱা চুক্তি আৰু অসম চুক্তিৰ পোন্ধৰ নম্বৰ দফাত চাব যে তাত কৈছে যে ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত হোম মিনিষ্ট্ৰি ইজ দ্য নোডেল মিনিষ্ট্ৰি গতিকে হোম মিনিষ্ট্ৰি ৰেচপনচিবল উইডাউট হোম মিনিষ্ট্ৰীৰ কোনো কনচাৰ্ণ কোনো কথা কৰিব নোৱাৰে নিজৰ ডিছক্ৰিপশ্যনেৰি পাৱাৰত ষ্টেট গভৰ্ণমেণ্টৰ কৰণীয় কাম ষ্টেট গভমেণ্টে কৰিব পাৰিব কিন্তু এজ পাৰ প্লাছ ছিক্স অফ দ্য আছাম একৰ্ড এই কথাটো ক'ব নোৱাৰে যিটো কথা তেওঁলোকে কৈ আছে আমি এটা লজিকেল যুক্তিপূৰ্ণ সাংবিধানিক কথাটোহে কৈ আছোঁ চৰকাৰে ৰাজ্য চৰকাৰে কৰিব এতিয়া যিবোৰ তেওঁলোকে কাম কৈ আছে যে শংকৰদেৱ কলাক্ষেত্ৰত টকা দিব এবিলাকত পইচা দিব ডক্টৰ ভূপেন হাজৰিকা যিটো ইনষ্টিটিউট অফ ফিল্ম এণ্ড যিটো আছিলে ইনষ্টিটিউচন সেইটো তেওঁলোকে ডিগ্ৰী লেভেললৈকে আপগ্ৰেড কৰিব তাৰপিছত জ্যোতি চিত্ৰবনত পইচা দিব বা সত্ৰসমূহৰ মাটি বেদখলমুক্ত কৰিব ট্ৰাইবেল বেল ব্লকত তেওঁলোকে উচ্ছেদ কৰিব এইবোৰ এটা ৰুটিন ৱৰ্ক লিখাই আছে ক্লছ ছিক্সৰ যিখন প্ৰতিবেদন তাত কৈছে এইবোৰ এখন ৰাজ্য চৰকাৰৰ ৰুটিন এফেয়াৰ কিন্তু যদি অসমৰ মানুহক যদি প্ৰকৃততে ৰক্ষা কবচ দিব লাগে তেতিয়াহ'লে ৰাজনৈতিক ৰক্ষা কবচ সাংবিধানিক ৰক্ষা কবচৰ মূল বস্তু ৰক্ষা কবচে কৈছে যে সাংবিধানিক বিধায়নী আৰু প্ৰশাসনীয় বিধায়নী আৰু প্ৰশাসনীয় ৰক্ষা কবচ ৰাজ্য চৰকাৰে দিব পাৰিব কিন্তু কেন্দ্ৰীয় চৰকাৰে প্ৰতিবেদনখন গ্ৰহণ কৰি অনুমোদন কৰিব লাগিব কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ক'ব লাগিব যে ৰাজ্য চৰকাৰে এইকেইটা এইকেইটা শিতান তেওঁলোকে তাৎক্ষণিকভাৱে এটা টাইম ফ্ৰেমৰ ভিতৰত তিনিমাহ বা দুমাহৰ ভিতৰত কাৰ্যকৰী কৰক এইটো তেওঁ যিটো কাম কৰি আছে এইটো আমি এটা ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্য লৈ কৰি থকা বুলি আমি সকলোৱে উপলব্ধি কৰিছোঁ দুটা পইণ্ট চাব যে বৰাক উপত্যকা আৰু স্বষ্ঠ অনুসূচীৰ যিবোৰ অঞ্চল আছে তাত তেওঁলোকে আঁতৰাই ৰাখিছে কিন্তু প্ৰতিবেদনখনত এইবোৰ কৈছে যে তাত কি কি কৰিব লাগে যে অসম ইউনিভাৰ্চিটিত অসমীয়া ডিপাৰ্টমেণ্টটো প্ৰতিষ্ঠা হ'ব লাগে বৰাক উপত্যকাত আৰু কিছুমান যিবোৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে তেওঁলোকৰ সা সুবিধাৰ কথাও কৈছে আনকি স্বষ্ঠ অনুসূচীৰ যিবোৰ অঞ্চল আছে তাত তাত থকা যাৰ নামত এতিয়া বড়ো বি টি আৰ বড়োসকলৰ তাত অধিকাৰ সুৰক্ষিত হৈছে কিন্তু আন আন জনজাতীয় জনগোষ্ঠীয় মানুহ যিসকল আছে তেওঁলোকৰ অধিকাৰৰ কথাও কৈছে ফ'ৰ লেংগুৱেজ ফৰ্মুলাও তেওঁলোকেই কৈছে এই কথা বতৰাবোৰ আওকাণ কৰাৰ লগে লগে মই ভাবোঁ যে এটা ন্যায়িক প্ৰত্যাহ্বানো আহিব আজি যদি কয় যে বি টি এ ডি অঞ্চল বা বা আমি কাৰ্বি অট'নমাছ কাউন্সিল বা যিটো ডিমা হাচাও অট'নমাছ কাউন্সিল বা বৰাক উপত্যকাৰ কোনোবাগৰাকী মানুহে যদি কেছ কৰি পিনে ক'ৰ্টত কয় যে ছয় অসম চুক্তিৰ ছয় নম্বৰ দফা সমগ্ৰ অসমৰ মানুহৰ ৰক্ষা কবচৰৰ কাৰণে কৰিছিল আমাক বঞ্চিত কৰা হৈছে হয়ো আমি দেখিছোঁ যে বহুত কথা বঞ্চিত কৰিছে এইবুলি যদি কেছ কৰে কাইলৈ অসমৰ মুখ্যমন্ত্ৰীয়ে কৰিব খোজা কথাটো বন্ধ হৈ যাব আমি ভালৰ কাৰণে অসমৰ মানুহৰ যি কথা কৈ আছোঁ অসমৰ মানুহৰ ভালৰ কাৰণে মুখ্যমন্ত্ৰী কালি লাইভত আহি বক্তব্য এটা দিয়া শুনিছোঁ আচৰিত হৈছোঁ আমি অসমৰ মানুহে ভালৰ কাৰণে কৈ আছোঁ কাৰণ কাইলৈ কেছ দি দিব বি টি আৰ আৰু হেৰিঅৰ মানুহ এজনে তাৰে যদি ধৰি লওক কোচ ৰাজবংশী এজনে আহি কেছ দি দিলে আমাৰ অধিকাৰ প্ৰাপ্য অধিকাৰ কাঢ়ি লৈ গৈছে সৰ্ব হিমন্ত বিশ্ব শৰ্মাই তেতিয়াতো কামটো পাব লগা প্ৰাপ্য অধিকাৰো আমি নেপাম সেইকাৰণে পাব লগা প্ৰাপ্য অধিকাৰ হোতে মোলৈ যাতে পাওঁ আৰু মূল যিটো বিষয় ৰাজনৈতিক অধিকাৰ যিটো পাওঁ সেইটো যাতে সুৰক্ষিত হয় তাৰ কাৰণে আমি এইখন নীতিমতে বিধিমতে সংবিধানমতে হ'বলৈ আমি আহ্বান জনাইছোঁ আৰু দ্বিতীয় এটা প্ৰত্যাহ্বান আপোনালোকক আজি ক'ব খুজিছোঁ যে মুখ্যমন্ত্ৰীয়ে কৈছে আজি এতিয়া পাব্লিক কৰি দিলে ৰাজহুৱা কৰিলে এতিয়া ৱেবছাইটত পায় কাইলৈ যদি গৃহমন্ত্ৰীয়ে কয় যে তোমালোকে এইখন কাক সুধি পিনে পাব্লিক ৰাজহুৱা কৰিলা আমি এখন গ্ৰহণ কৰিব নোৱাৰোঁ কাৰণ কিছুমান এনেকুৱা চেঞ্চিটিভ প্লজ আছে য'ত সংৰক্ষণৰ কথা আছে যে এই সংৰক্ষণৰ কথা সম্পৰ্কত আন্দোলনকাৰী পক্ষ অসম চৰকাৰৰ লগত ষ্টেক হোল্ডাৰৰ লগত আমি আৰু কথা পাতিব লগা আছিলে তোমালোকে কিয় ৰাজহুৱা কৰি দিলা কথা নপতাকৈ যদি এইটো ৰাজহুৱা কৰি দিলা কাইলৈ যদি সংৰক্ষণৰ নীতিত যদি তেওঁলোকে যদি দিব নোৱাৰা হৈ যায় তেতিয়া অসমৰ ৰাইজেতো বেয়া পাব গতিকে কাইলৈ যদি কেন্দ্ৰীয় চৰকাৰে কয় তোমালোকে ইমান এটা কনফিডেঞ্চিয়েল ডকুমেণ্ট এটা ৰাজহুৱা কৰিলে আমি এখন একচেপ্ট কৰিব নোৱাৰোঁ এতিয়া অসমৰ ডাবুল লোকচান হ'ল নাই সেইকাৰণে লাভৰ কাৰণে কথা কৈ আছোঁ মুখ্যমন্ত্ৰীয়ে ভাবে যে বস্তুনিষ্ঠভাৱে যুক্তিৰে কোৱা কথা তেওঁ গ্ৰহণ কৰিব নোখোজে এনেকুৱা হ'লেতো নহ'ব আমি মানুহৰ ভালৰ কাৰণে কৈ আছোঁ এই কথাবোৰ বুজি পাব লাগে আৰু এখন চুক্তিৰ ছয় নম্বৰ দফা য'ত সমগ্ৰ অসমৰ সাংবিধানিক ৰক্ষা কবথ আছে এই চুক্তিখনৰ নামত আমাক কিয় ভাগ ভাগ কৰিছে অসমখনক কিয় ভাগ ভাগ কৰিছে অসমখন দ্বি দিখণ্ডিত নহয় এবাৰ পাঁচটা খণ্ডত ভগাই দিলে বি টি আৰ বেলেগ কাৰ্বি মানে কাৰ্বি যি অসমৰ অট'নমাছ কাউঞ্চিল এইখন বেলেগ ডিমা হাছৰখন বেলেগ আমি ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহবোৰ বেলেগ ভৰাক উপত্যকা এইটো আমিতো নিদিওঁ অসমীয়া কি জানি কৈছে মই বুজি নাপাওঁ তেওঁ পঢ়িছে নাই মই কৈছোঁ মুখ্যমন্ত্ৰী বোলো আজিকালি সময় নাই পঢ়িবলৈ ভালকৈ পঢ়িবলৈ সময়ে পোৱা নাই আৰু তেওঁ অকল মানে মুখ্যমন্ত্ৰী হিচাপে কাম কাজো নহয় তেওঁ বেলেগ বেলেগ কাম কাজতো জড়িত হৈ চিণ্ডিকেট টিণ্ডিকেটৰ হিচাপ নিকাচবোৰ কৰিব লাগে সময় নাই সেইকাৰণে ভালকৈ পঢ়িবলৈ নাপালে কাৰণে ভালকৈ চোৱা নাই কি কাৰণে কোনে ৰক্ষণাম সাংবিধানিক ৰক্ষা কবচ কোনে পাব লাগে স্পেচিফিকেলি কৈছে খিলঞ্জীয়া জনজাতি খিলঞ্জীয়া অসমীয়া অন্যান্য খিলঞ্জীয়া মানুহে একাৱন্ন চনটো ভিত্তিবৰ্ষহে কোনে কোনে পাব স্পেচিফিকেলি কোৱা হৈছে সংবিধানৰ কোনটো ক্লজত থ্ৰী ছেভেণ্টি এ নে থ্ৰী ছেভেণ্টি বি কোনটো সংৰক্ষণ পাব লাগে ভালকৈ পঢ়ি চাব লাগে ধেমাজি সমষ্টিত তিনিটা সমষ্টি দখলৰ বাবে ইতিমধ্যে গৌৰৱ গগৈ আজি কিছুদিনৰ আগত আহিছে কালি অখিল গগৈ আহিছে আৰু আজি আপুনি আহিছে যদি তিনিটা গগৈ অহাৰ পাছত তিনিটা সমষ্টিৰ কাৰণে যদি আপোনালোকৰ মাজত বুজাবুজি সম্ভাৱনা আছে নাই নাই বুজাবুজি হ'ব প্ৰথম বিৰোধী শক্তিৰ মাজত ঐক্যবদ্ধ হ'ব বুজাবুজি হ'ব এইটোত মই মোৰ দায়িত্ব সাধাৰণ সম্পাদক হিচাপে আছে মই ৰাজহুৱাকে কৈছোঁ মই বিজেপিক পৰাভূত কৰিবৰ কাৰণে প্ৰয়োজনীয় যিটো ৰণকৌশল তাৰ কাৰণে সকলো কৰিবলৈ সাজু আছো ব্যক্তি স্বাৰ্থ দলৰ স্বাৰ্থৰ উৰ্ধলে গৈ অসমৰ জাতীয় স্বাৰ্থৰ কাৰণে সকলো ধৰণৰ কথা বতৰা পাতিম এইটো আপোনালোকক স্পষ্টকৈ কৈছোঁ দ্বিতীয় কথা গগৈ নেৰেটিভটোত মই বিশ্বাস নকৰোঁ অসমৰ সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি সমাজ গঢ়িব লাগে ইয়াত কোনো গগৈ নেৰেটিভ শইকীয়া নেৰেটিভ এইবোৰৰ মই বিৰোধী কোনোবাই যদি ইয়াৰ পক্ষটো আছে মই নাজানো মই লুৰিণজ্যোতি গগৈ এনেকুৱা গগৈ নেৰেটিভৰ বিৰোধীৰ বিৰুদ্ধে আছোঁ অসমৰ প্ৰতিটো খিলঞ্জীয়া থলগিৰি ভূমিপুত্ৰ আৰু অনান্য যিটো জনজাতীয় অনন্য খিলঞ্জীয়া মানুহ আছে সকলোকে লৈ এক জাতি এক মহাজাতি গঠন কৰি তেওঁলোকৰ অধিকাৰ সুৰক্ষিত কৰিবৰ কাৰণে যুঁজি আছিলোঁ আছোঁ আৰু থাকিম বিভাজনকামী চিন্তাৰ মাজত এই নেৰেটিভটো কোনে বনাইছে গগৈ নেৰেটিভ এইটো চৰ্ক হিমন্ত বিশ্ব শৰ্মাৰ নেৰেটিভ এই নেৰেটিভত ভৰি দিবলৈ চেষ্টাও নকৰিব ভৰিও নিদিব ভৰি দিলেই পুনৰ মানুহৰ মাজত বিভাজনকামী চিন্তাই গঢ় লৈ উঠিব মই সেইকাৰণে একতাৰ নেৰেটিভ ঐক্যবদ্ধ নেৰেটিভটো আমাৰ শক্তি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন অ্যাপ ডাউনলোড করব স্ক্যান করক এই কিউ আর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ